সুৰা নিষিদ্ধ চহৰ বৰপেটাত অবৈধ সুৰাৰ ৰমৰমীয়া ব্যৱসায়, সুৰা ব্যৱসায়ীৰ বিৰুদ্ধে বৰপেটা আৰক্ষীৰ অভিযান। বৰপেটা আৰক্ষীয়ে মঙলবাৰে সুৰা ব্যৱসায়ী দুজনৰ বৰপেটা চহৰৰ ফাটাহাতী আৰু দহাতীৰ বাসগৃহত অভিযান চলাই কেইবা কাৰ্টন বিলাতী সুৰাৰ লগতে দুয়োটা ব্যৱসায়ীকে আটক কৰিবলৈ সক্ষম হয়। দ্বিতীয় বৈকুণ্ঠপুৰী ৰূপে খ্যাত সত্ৰনগৰী বৰপেটা চহৰক চৰকাৰে সুৰা নিষিদ্ধ অঞ্চল হিচাপে ঘোষণা কৰাৰ পাছতো একাংশ অসাধু লোকে চহৰখনত চোৰাংভাৱে অবৈধ সুৰাৰ ব্যৱসায় চলাই আহিছে। মূলতঃ আবকাৰী বিভাগৰ একাংশ বিষয়া কৰ্মচাৰীৰ সৈতে মিতিৰালি পাতি বৰপেটা চহৰত অবাধে সুৰা ব্যৱসায় চলাই থকা ব্যৱসায়ীসকলৰ বিৰুদ্ধে বৰপেটা আৰক্ষীয়ে অভিযান চলাই আহিছে। ইপিনে সত্ৰনগৰী বৰপেটা চহৰত অবৈধ সুৰা ব্যৱসায়ত উৎসাহ যোগাই অহা বৰপেটা আবকাৰী বিভাগৰ ওপৰত ব্যৱস্থা ল'বলৈ চহৰবাসীয়ে জিলা প্ৰশাসন আৰু আবকাৰী মন্ত্ৰীক দাবী জনাইছে। সুৰাৰ বিৰুদ্ধে বৰপেটা থানা টি অ' পিৰ ফালৰ পৰা আমি প্ৰায় অভিযান চলাই আছোঁ আৰু আমি দণ্ডজিৎ ওজা ফাটাহাতি তেওঁৰ পৰা 56 IMFL চিজ কৰোঁ আৰু তেওঁক আটক কৰোঁ। লগতে সঞ্জয় দাস দহাতি তেওঁৰ পৰা 88 বটল IMFL চিজ কৰা হৈছে আৰু এই সংক্ৰান্তত এটা গোচৰ ৰুজু কৰা হৈছে 1344/21 আৰু তেওঁলোকক আমি আটক কৰোঁ আৰু আজি আমি মহামান্য আদালতে প্ৰেৰণ কৰিম। নিশ্চয় আমি মই জইন কৰাৰ পৰাই ড্ৰাগছ মদৰ বিৰুদ্ধে আমি অভিযান চলাই আছোঁ আৰু আমি তেওঁলোকক আটক কৰি আছোঁ আৰু আমাৰ ফালৰ পৰা পুৰাদমে আমি চেষ্টা কৰি আছোঁ যে সমাজৰ পৰা আমি সুৰা আৰু ড্ৰাগছ যাতে শেষ কৰিব পাৰোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট।